Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো তো ক্লাস 7 or chapter number 5 lines and angles or lesson number 1 supplementary angles and complementary angles or ওপৰত আমি বহুতখিনি কথা ডিসকাস কৰিলো তো আৰম্ভ কৰো আমি হেই lesson number 1 or ওপৰত এটা কুইজ First question ইয়াতে সুধিছে what is the measure of angle x তো ইয়াতে ফিগাৰ এটা দিছে এই ফিগাৰটোত এই x ৰ মেজাৰটো কিমান হ'ব তাৰমানে x ৰ ভ্যালুটো কিমান হ'ব হেতু দিছে এতিয়াতো আমি গমেই পাইছো দেখাতে এটো কি হয় এই ox লাইন সেগমেন্টটো perpendicular হৈ আছে oz লাইন সেগমেন্টটো লগত মানে ox is perpendicular আৰু এটো ইয়াতে দেখুৱাই দিছে ইয়াতে এটা সৰু স্কয়াৰ সিম্বলটো দিছে তো এই সিম্বলটো থাকিলে আমি জানোৱে যে দুটা লাইন এটো হেতু লগত perpendicular হৈছে এটা perpendicular হোৱাৰ মিনিংটো কি হয় তো ক'ব পাৰিম angle x o z এই angle-টো হ'ব equals to 90 degree ঠিক আছে তো perpendicular meaning হ'ল 90 degree এতিয়া x o z বুলি নকয় এটুকটো আমি ব্ৰেক ডাউন কৰি লিখিব পাৰো x o y plus y o z এটুকে আমি লিখিম x o y plus angle y o z তো দুইটাৰে সাম হৈ যাব equals to x o z equals to 90 degree এতিয়া x o y এটো দিয়া আছে 29 degree plus ইফালে আছে আমাৰ y o z যোনটো হৈছে x degree equals to 90 degree এতিয়া আমাক লাগে x degree তো x degree হৈ যাব equals to 90 minus 29 degree এতিয়া এটো সাবট্ৰাক্ট কৰি পেলাই ভ্যালুটো উলালে হল 61 হৈ যাব 61 plus 21 কৰিলে 90 বা 90 minus 21 কৰিলে 61 degree হয় তো তাৰ মানে এই এংগল মেজাৰটো হ'ব আমাৰ 61 degrees তো এটা আমি নোট কৰিলাম 61 Okay, next question. Which of these is a line? তো ইয়াতে কেটামান ফিগাৰ দিছে আৰু আমাক সুধিছে কোন কিটা ইয়াতে লাইন হ'ব পাৰে আমি যদি অপচন এ চাওঁ এটো নহয় বিকজ এটো হৈছে আমাৰ এটা পইণ্ট নেক্সট আমি যদি বি চাওঁ এটো দুটা ৰে আছে আৰু ৰে এটা কমন ভাৰ্টেক্স আছে যোনটো হৈছে ডি তো তাহাঁতৰ মাজত যোনটো স্পেচ আছে হেতুটো হৈ যায় কি এটা এংগল হে তো ইয়াতে এটা এংগল ৰিপ্ৰেজেন্ট কৰি আছে নম্বৰ সি কি হয় দুটা পইণ্ট দিছে এ এণ্ড বি আৰু সেই পইণ্টৰ মাজত আছে এটা ষ্ট্ৰেইট লাইন তো এটো কি হ'ব এটা লাইন সেগমেন্ট এটো হৈ গ'ল এটা লাইন সেগমেন্ট দেন অপচন ডি যদি আহি যাও ডিত আছে এটা পইণ্ট আৰু ইয়াৰ পৰা এটা এৰো এটা ওলাই আহিছে তো এনেকা লাইনটোক আমি কি বুলি কওঁ ৰে বুলি কওঁ আমাক কোৱেশ্চনত কি দিছে আমাক কৈছে which of these is a line এটা লাইন বুলি ক'লে কি হয় লাইন এনেকা ধৰণৰ হয় যত দুইটা সাইডে আমাৰ থাকিব এৰো বিকজ এটা লাইন কেতিয়াও শেষ নহয় এটো ইনফিনিটি লৈ গৈ থাকিব দুইটা সাইডতে তো ইয়াতে তো আমাক লাইনটো দিয়া নাই লাইন সেগমেন্ট হে আছে ৰে আছে তো সেই কাৰণে আমি ইয়াতে সিলেক্ট কৰিব লাগিব none of this okay next question What is the measure of angle x? তো এবাৰ আমাক দিছে এই x ৰ মেজাৰটো উলিয়াব কাৰণে আমি এটা কথা কাম কৰো যে এংগল AOB লওঁ এই এংগল AOB লওঁ আৰু ইয়াক এড কৰি দিও এংগল BOC তাৰমানে এই এংগলটো লগত আমি এড কৰি দিও এংগল BOC এতিয়া যদি আমি এড কৰি দিও কি আহি যাব এংগল AOC আহি যাব এই দুটা এংগলটো আহি যাব তো ইয়াতে আমি লিখিব পাৰো এংগল AOC এটা AOB কি হৈছে AOB দিয়া আছে আমাৰ ইয়াতে x ডিগ্ৰী এটো হৈ গল আমাৰ x প্লাস BOC তো BOC হৈছে আমাৰ 149 ডিগ্ৰী ইকুৱেলস টু ইয়াতে আমাক লাগে AOC এটা AOC কি হয় এই এংগলটো তো আমাৰ গতি এটা স্ট্ৰেইট এংগল হৈ যায় স্ট্ৰেইট এংগলটো যোনটো আমি সাপ্লিমেন্টাৰী এংগল বুলি কওঁ দুটাৰ সাম 180 হ'ব সো এতিয়া আমি ইজিলি x ডিগ্ৰী উলাই ল'ব পাৰো তো 180 ৰ পৰা 149 আমি সাবট্ৰাক্ট কৰি দিম তেনেহলে আমি পাই যাম আমাৰ এটো এংগল x2 তো এতিয়া এটো হৈ যাব আমাৰ 31 ডিগ্ৰী yes তো আমাৰ x মেজাৰটো হৈ যাব লাগে 31 ডিগ্ৰী such that 31 plus 149 কৰিলে আমি পাই যাম the straight angle 180 degree which term describes the figure তো এই ফিগাৰটো কি হ'ব পাৰে তো ইয়াতে আছে এটা কমন পইণ্ট বা কমন ভাৰ্টেক্স পইণ্ট A নেক্সট দুটা পইণ্ট আছে B and C তো A পৰা আমি এটা ৰে ড্ৰ কৰিলো such that এটো B ৰে পাস হল সেকেন্ড ৰেটো আমি কি কৰিলো পইণ্ট C ৰে পাস কৰিলো তো দুটাৰ মাজতে যোনটো স্পেচ আহি গল এটোকে আমি কি বুলি কওঁ এটা এংগল বুলি কওঁ তো তাৰ মানে অপচন A টোৱে হৈ যাব আমাৰ কাৰেক্ট আনসাৰ
এতিয়া আছে আমাৰ লাষ্ট কুৱেশ্যন, what is the measure of angle x? তো angle x or measure to উলিয়াবলৈ এতিয়াতো আমি simply ক'ব পাৰিম, so 41 degree plus x degree যদি কৰি দিওঁ এইটো হ'ব equals to 90 degree. তো x হৈ যাব equals to 90 minus 41 degree. তো 90 minus 41 হৈ যাব আমাৰ এফালে 8 minus 4 মানে 49 degree. তো আনসাৰ আহিব লাগে আমাৰ 49. I hope বস্তুবোৰ ক্লিয়াৰ হৈ গ'ল. তো এইটোৱে আছে আমাৰ আজিৰ কুইজ নম্বৰ 1, য'ত আমি কেইটামান ইম্পৰ্টেণ্ট আইডিয়াছ কভাৰ কৰিলোঁ. কমপ্লিমেণ্টাৰী আৰু ছাপ্লিমেণ্টাৰী এংগলছ কি হয় এইটো কভাৰ কৰিলোঁ. তাৰপিছত আমি আইডেণ্টিফিকেশ্যনো কৰিলোঁ পইণ্টছ, লাইন ছেগমেণ্টছ, ৰেজ এণ্ড এংগলছ. তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো. চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন. থেংক ইউ.